সমাগত স্বাধীনতা দিবস আৰু স্বাধীনতা দিবসলৈ ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে নিশ্চিত নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু তাৰ ব্যতিক্ৰম নহয় ধেমাজি আৰু আমি এই মুহূৰ্তত যিটো ধেমাজি সদৰলৈ প্ৰৱেশ কৰা পথত ধেমাজি আৰক্ষীৰ দলে ইতিমধ্যে যিসমূহ যান বাহন চাৰিচকীয়া দুচকীয়া যান বাহনসমূহ তেওঁলোকে পৰীক্ষা কৰিছে আৰু তন্নতন্নকৈ তালাচী চলাইছে। মই ইয়াৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত যিহেতু অসম আৰক্ষীৰ জোৱানসকল আৰু সমান্তৰালভাৱে চি আৰ পি এফৰ জোৱানসকলো আছে, তেওঁলোকে ইয়াতে যিহেতু ইয়াতে যিসমূহ বাহন আহিছে আচলতে ধেমাজি নগৰত প্ৰৱেশ কৰা যিসমূহ বাহন দুচকীয়া অথবা চাৰিচকীয়া বাহনসমূহ তেওঁলোকে পৰীক্ষা কৰিছে আৰু ইয়াৰ সমান্তৰালভাৱে যিসমূহ জিলাখনৰ যিসমূহ আচলতে প্ৰৱেশপথসমূহ ইতিমধ্যে তেওঁলোকে নিৰাপত্তা ব্যৱস্থাৰ প্ৰতি দিশটোৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে নাকা চেকিঙৰ ব্যৱস্থা কৰিছে, গাড়ীসমূহ পৰীক্ষা কৰিছে। সমান্তৰালভাৱে জিলাখনৰ যিসমূহ দাঁতিকাষৰীয়া এলেকা, বিশেষকৈ জিলাখনৰ যিসমূহ আচলতে সীমান্তৱৰ্তী এলেকা, অসম অৰুণাচলৰ সীমান্তৱৰ্তী এলেকাসমূহত তেওঁলোকে নিৰাপত্তাৰ অধিক কটকটীয়া কৰি তুলিছে আৰু জলপথসমূহৰো তেওঁলোকে নিৰাপত্তা ব্যৱস্থা তেওঁলোকে প্ৰত্যক্ষ কৰিছে। আৰু যাতে এটা কথা উল্লেখ কৰিব লাগিব যে এই ক্ষেত্ৰত প্ৰশাসন সষ্টম হৈছে যাতে কোনো ধৰণৰ ইয়াৰ উগমনি সংগঠনভাৱে ইয়াৰ যি আচলন স্বাধীনতা দিৱস পালনৰ বাবে বিৰোধিতা কৰে আৰু তাৰ সমান্তৰালভাৱে এটা কথা উল্লেখ কৰিব লাগিব, কিন্তু প্ৰশাসনে বা যিটো স্বাধীনতা দিৱস বা ৰাইজে যিটো স্বাধীনতা দিৱস পাঁচজন উদযাপন কৰি আহিছে আৰু সমান্তৰালভাৱে যাতে কোনো ধৰণৰ উগ্ৰপন্থী কুটাঘাতমূলক ঘটনা সংঘটিত কৰিব নোৱাৰে তাৰ বাবে তেওঁলোকে নিৰাপত্তা ব্যৱস্থাৰ প্ৰতি ইতিমধ্যে সষ্টম হৈ আছে। আৰু আমাৰ সৈতে যিহেতু ধেমাজি সদৰৰ আৰক্ষী যিগৰাকী থানাৰ যিগৰাকী প্ৰভাৰী বিষয়া আমি তেওঁ আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু মাজত মাত্ৰ কেইটামান দিন এই স্বাধীনতা দিৱস হ'লেও আপোনালোকে নিৰাপত্তা ব্যৱস্থাটো কেনেধৰণে আপোনালোকে ইয়াত আগন্তুক স্বাধীনতা দিৱসৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ মাননীয় এছ পি মহোদয়ে আমাক কিছুমান নিৰ্দেশ দিছে, সেই নিৰ্দেশাৱলী পালন কৰি পেলাই আমি ইতিমধ্যে কেইটামান ঠাই বাছি লৈছোঁ। সেইকেইটাত আমি নাকা চেকিং 24 hours কৰাই আছোঁ আৰু লগতে আমাৰ গোটেই এৰিয়াটো আমি এৰিয়া ডমিনেশ্যন কৰি আছোঁ, ভেহিকল চেকিং কৰি আছোঁ, আমাৰ ফুট পেট্ৰেলিং ইত্যাদিসমূহ আমি কৰি আছোঁ যাতে ধেমাজিবাসী ৰাইজে এই স্বাধীনতা দিৱস খুব উলহ মালহে উদযাপন কৰিব পাৰে সেইটোৰ প্ৰতি আমি বিশেষভাৱে নজৰ দিছোঁ। আৰু লগতে জনসাধাৰণৰ প্ৰতি আমি আহ্বান জনাইছোঁ যে আমাক এই কাৰ্যকলাপ কৰাত আমাক যাতে বিভিন্ন ধৰণে আমাক সহায় সহযোগিতা কৰে। সীমান্তৱৰ্তী এলেকাসমূহত আমাৰ বিশেষভাৱে ফুট পেট্ৰেলিং আৰু ভেহিকল চেকিং ইত্যাদিসমূহ আমাৰ চলি আছে যাতে কোনো ধৰণৰ দুষ্কৃতিকাৰীয়ে আমাৰ ধেমাজি জিলাত প্ৰৱেশ কৰি কোনো ধৰণৰ কটকাতমূলক কাম সম্পন্ন কৰিব নোৱাৰে সেইটোৰ প্ৰতি আমি বিশেষভাৱে নজৰ ৰাখি আছোঁ। নিশা বুলি নহয়, আমাৰ 24 hours চলি আছে বৰ্তমান, আমাৰ 24 hours চলি আছে। হয়, তেওঁলোকে আচলতে আৰক্ষী যিসকল বিষয়া বা জোৱানসকলে ইতিমধ্যে সীমাত যিসমূহ এলেকা বিশেষকৈ নগৰৰ সমান্তৰালভাৱে যিসমূহ গ্ৰামাঞ্চলতো তেওঁলোকে ফুট পেট্ৰলিং আৰু নাকা চেকিঙৰ তেওঁলোকে ব্যৱস্থা কৰিছে। যিসমূহ প্ৰৱেশপথ আছে প্ৰৱেশপথসমূহত যাতে কোনো ধৰণৰ কোটাঘাতকাৰীয়ে যাতে আচলতে তেওঁলোকে পাৰ হৈ যাব নোৱাৰে বা ইয়াত কোনো ধৰণৰ যাতে কোটাঘাতমূলক কাৰ্য সংঘটিত কৰাৰ যিসমূহ আপত্তিজনক যি সামগ্ৰী তেওঁলোকে যাতে সৰবৰাহ কৰিব নোৱাৰে তাৰ প্ৰতি তেওঁলোকে যাতে তেওঁলোকে সেই ঋষ্টোৰ প্ৰতি তেওঁলোকে লক্ষ্য কৰিছে। আৰু যিহেতু দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত যিহেতু প্ৰতিবাৰৰ দৰেই যিহেতু যিসমূহ আছে লিখিত যিটো সংগঠন সেই সংগঠনসমূহে যিহেতু বিৰোধিতা কৰে তাৰ পৰিৱৰ্তে অসম আৰক্ষী যিসকল জোৱান তথা কেন্দ্ৰীয় যিসমূহ অৰ্ধসামৰিক বিহনী বাহিনীয়ে নিৰাপত্তাৰ দিশটোৰ প্ৰতি অধিক গুৰুত্ব আৰোপ কৰিছে, সমান্তৰালভাৱে যিসমূহ ধেমাজি জিলাটো নিৰাপত্তাৰ দিশটো যাতে কটকটীয়া কৰি তোলা হৈছে, ধেমাজি জিলাৰ সদৰৰ প্ৰৱেশপথত ইতিমধ্যে যিসমূহ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি নাকা চেকিঙৰ ব্যৱস্থা কৰিছে দুচকীয়া চাৰিচকীয়া বা যান বাহনসমূহত, সমান্তৰালভাৱে যিসমূহ তেওঁলোকে আচলতে স্পৰ্শকাতৰ এলেকা বা সীমান্তৱৰ্তী যিসমূহ এলেকা সেই এলেকাসমূহতো তেওঁলোকে নিৰাপত্তাৰ দিশটোৰ প্ৰতি অধিক লক্ষ্য ৰাখি তেওঁলোকে ফুট পেট্ৰলিং বা অন্যথা তেওঁলোকৰ যি তহলদাৰী দল আছে সেই দলসমূহে কিন্তু নিৰাপত্তাৰ দিশটোৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন স্থানত আচলতে সুৰক্ষা দিশটোৰ প্ৰতি লক্ষ্য ৰাখি চেকিঙৰ ব্যৱস্থা কৰিছে।